এঘাৰটা বাজিলে, এতিয়ালৈকে এজনী আহিবলৈ হেৰি নাই। ইফালে মই ভাতৰ কুকাৰ লৈ লৈ এইকণত ৰৈ থাকিবলগীয়া হৈছে। অ চা, 11টা বাজি গ'ল, এতিয়া খানা খাবলৈ যাবলৈ মানুহৰ সময় আছে নাপাওঁ। এই মনালিছাজনী সঁচাকৈ দেই, ষ্টাইল কৰি থাকোঁতে তাই চাগে আহিবলৈ সময়ে হোৱা নাই। ইফালে গোটেইখন তাত কাম কৰিবলৈ আছে, মাংস কটাৰ পৰা ধৰি পেলাই মাছ কটাৰ পৰা ধৰি চব কৰিবলৈ আছে, এতিয়ালৈকে আহিবলৈ দেখা নাই অ'। ঐ সেইটোৱে আগতে ওলাই আহ পানী যাতো লৈ আহিছো, মোক পানী লাগিয়ে থাকে নহয়। ঐ চুনচুনি, তোৰ পাছত শান্তি নাই, ইমান দেৰি কৰিছ, তই অহা নাই কেলা অথনি পৰা মই ভাতৰ কুকাৰ এইবোৰ চাউল গৈ পেলাই কুকাৰ এটা ৰ'দত ৰাখি দিলেহেঁতেন, ইমান দেৰি কৰিব লাগে নাই, ব'ল ব'লা। মোৰ ষ্টাইলটো দেৰি হ'লে জানোৱে দেখোন, দেখিছোঁ গোটেইজনী কাম চেনেপাত ওলোৱা কথা খোপা বান্ধি আহিলে নহ'ব, কাম কৰিব গ'লে কৰিম দিয়া চাদৰ মেলি তাৰ ষ্টাইল। ঐ আইঅ, ইহঁত গৈ কোনো একদম হাবিখনত খানা খাইছেহি জানো পাই, কুকুৰা চুকা দাঙি লৈ আহিবলগীয়া হৈছে ঘৰৰ পৰা। এনেই মই কৈছোঁ, মই পানী যাওঁতে বটলতে দি পঠিয়াম নহয় মাধৱী হাতত, তই সেই দি পঠিয়াব বা কুকাৰটো তাৰ হাতত লৈহে আইঅ, বোলে কুকাৰটো খুলিছিল তুই হেৰাই হেৰাই পেলালে কোনে দায়িত্ব ল'ব, আকৌ তই দায়িত্ব ল'বি। আইঅ, সেই খুৰীদৰ হাতত দেখোন বিচাৰি পোৱা নাই, অথমত বা কোনো হাবিত সোমালেহি ঠিক। অ' এই সোপাই সোমাই চাচোন, ছোৱালী বাঘে খাব মানে থাকো দেই, ইয়াত ইমান বাঘ ওলাব, এই গোটেই হাবি দেখা নাই, একো নহয় একো নহয় ৰা, একো নহয় ৰা, আছো না এইখন টেষ্টত পিকনিক খাই মোৰ ষ্টেণ্ডাৰ্ড তহা গম পাইছ নাই, মই ডক্তৰ ঘৈণীয়ে খা, তই কলে নহয় নহয়, মোৰ ডক্তৰ ঘৈণীয়ে উলিয়াব নালাগে, খৰি কেইটামান বিচাৰিলে মই নোৱাৰ, তেতিয়াই কৈছো তোৰ পইচা সৰহকে তোৰ চিলিণ্ডাৰ এটা লৈ আনিম হৈ যাব, তাহাঁতিয়াকে খৰিহে একে হাবি মাজত নেদেখাবি খৰি এডাল লৈ নহয় বলচোন, সেইফালে খৰি হাবি এটা খৰি, আইঅ তহঁতি খৰি কেইডালমান বাৰু বিচাৰি পিকনিক খাবলৈ আহিব নোৱাৰনে, মই বাহিৰে বাহিৰে আহিছো দেখা নাই, আইঅ খৰিনো কোনে বিচাৰিব, ঘৰত মানুহটো নাই বোলে খৰি এটা কাটি দিবলৈ। আইঅ জীৱনত ইমান দূৰত পিকনিক খাবলৈ আহি প্ৰথম খৰি বিচাৰি আহিছো দেই, তাকে খৰি চব পাহৰি আনিলি, খৰিকেইডাল পাহৰিলে আকৌ মেচো নানিলি, সেয়া মই সেয়া হেৰি ৰজতক পঠিয়াই পেলাই আকৌ মেচ আনাইছোগে, তহঁতৰ যে সঁচাকৈ কাম বন একো নাই দেই, হ'ব হ'ব বেলিয়ে পৰিবগৈ এতিয়া, তাকেহে খৰিবোৰ ধেৰ পৰি আছে, ইয়াৰ পৰা বুটলি লৈ যাওঁ, মাৰিলেও মাৰিব গাড়ীলেও গালি পাৰিলেও পাৰিব, এইবোৰ ভাল মানুহ নহয় গম পাওঁ, এইবোৰ হাবিয়ে কয়, তহঁতি কেলে ভাল লোকেশ্যন এটা ল'ব নোৱাৰিলি, ইমান লেতেৰা জেগাত খানা খাইছ, এই হ'ব হ'ব লোকেশ্যন চাই দিব নালাগে, খানাটোহে মেইন। খুইদহঁতো ক'লে গ'ল জানো, খৰি খৰি বিচাৰি বিচাৰি খৰি বিচাৰিছোঁ, মিনতিয়ে মই মৰিছোঁ, খুইদক অথনি পাক এজনীকো দেখা নাই, খুইদেউ নাই মনালিছাও নাই, অ' ক'ত গ'ল, তাহাঁত দুইজনীহে জানে আৰু দেই, কৈছোঁ যদি কাম বন কিমান আগবাঢ়িছে তাত, অ আপুনি যে আকৌ পিকনিকতো কাপোৰ সলাই সলাই ফুৰিছেহি নাই, অ' পিকনিকত মানে মই সেই চাদৰ এজুতি বেলেগকৈ লৈ আহিছিলোঁ, মই বোলো কাম বন হ'ল নে কি তাত, অ কাম বন হোৱা নাই, খৰি বিচাৰি পেলাই ঘূৰি ফুৰিছোঁ, আপুনিনো ক'ত ঘূৰি ফুৰিছে, আৰু মোৰ ৰুটি নকবি, মই কামৰ ভয়তে পলাই ফুৰিছোঁ, মই কাম চাম বেছিকৈ কৰিব নোৱাৰোঁ গম পালে বাৰু, নকবি তোৰ অকণমান চুকচুকা চুকচুকা যেনি তেনি ঘূৰি ফুৰ আকৌ, এই 500 টকাকৈ পইচা দি অকণমান জেগা জেগা বুজা আকৌ, মনালিছাকো লগত, মনালিছা নাজানো, মনালিছাই মোৰ লগতে আছে কোবা ল'ৰাডাল গৈছে তাই, তাই আকৌ সেই সেইটো পিনে ধৰিলেগৈ হ'ল আকৌ, অঁ নাজানো এইবোৰ কথা, আমাৰ সেইবোৰ দৰকাৰ নাই, মুঠতে অকণমান কাম বনক পৰা হেৰি আঁতৰি পেলাই এইবোৰ অকণমান জেগা জেগাবোৰ চাহ হৈ ব'লক, তেনেহ'লে আমি এতিয়া ফুৰোঁ, আমি দুজনী ফুৰোঁ গাঁও, মিনতিহঁতে কাকো কাকো অঁ কৰক আকৌ, অঁ মিনতিহঁতে লাগে আকৌ, বসন্ত দাহঁত আছে অঁ অঁ সিহঁতি কৰক আকৌ, সেইটো কাৰণে বোলো সি বাদ, মই সেইকাৰণে অকণমান আঁতৰি গুচি আহিছোঁ, ব'লক শুই পেলাই কি কি আছে চাওঁগৈ আহক, অঁ ব'লক ব'লক, অঁ Jangan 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 jang
গোটে পানির পা পালন হয়েছে দেখো আয়ো তহে নাচি পেলাইছিলে খানা মারা পেলাইছিলে মালবু খাই খাই ডক্টর ঘৈনে খাইজিটি নাখাও ডক্টর ঘৈনে দেখবে মুখ কুমুরটু কটে তাই ডক্টর ঘৈনে মুখ পানি আনবলে পঠায় তহতি ভাত খাই আছে হয়নে তহত কিজনী অল্প হারামি নহয় আকো দেই প্রতিটো খানা পাতিলে অকল খালি মই বিলাবলহে পাওঁ মূৰ্তি খা দুশ টকা দিছিলে অকল পাঁচশ টকা আমাৰ পৰা তুলিছিলে খাবলৈহে জন্ম ল'লি জীৱনটোত